এই চি এছত ফিফটি পাৰ্চেণ্ট মাৰ্কছ লাগিবনে নাই এছ টি এছ চি আৰু অ' বি চি এম অ' বি চি সকলৰ সেই সম্পৰ্কে মোক ইতিমধ্যে সুধি আছে বহুতে কমেণ্ট চেকশ্যন লিখি আছে গতিকে মই এই ভিডিঅ'টোৰ যোগেদি গোটেই কথাখিনি বুজাই মেলি ক'ম আপোনালোকক দুহেজাৰ তেইছ চনৰ এটা এডভাৰটাইজমেণ্ট লৈছোঁ আপোনালোকে স্ক্ৰীণত দেখিয়ে আছে দুহেজাৰ তেইছ চনৰ এঘাৰ ফেব্ৰুৱাৰী তাৰিখে আপলোড কৰা এই এডভাৰটাইজমেণ্টটো এল পিৰ হয় আপোনালোকে দেখি আছে এডভাৰটাইজমেণ্ট এ এইটো এল পিৰ হয় গোটেই এই এডভাৰটাইজমেণ্টটোত যিখিনি কথা লিখা আছে আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যনক লৈ যি ইতিমধ্যে সুধি আছে প্ৰশ্নসমূহ যে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থকাসকলে এপ্লাই কৰিব পাৰিব নোৱাৰিব গতিকে এই দুহেজাৰ তেইছ চনৰ এঘাৰ ফেব্ৰুৱাৰী তাৰিখে আপলোড কৰা এডভাৰটাইজমেণ্টটোত ধুনীয়াকৈ লিখা আছে যে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থকাসকলেও এপ্লাই কৰিব পাৰিব যিসকল এছ টি এছ চি এম অ' বি চি অ' বি চি এইসকলে পাৰিব মানে এপ্লাই কৰিব পাৰিব কোনো সমস্যা নহয় কি দুহেজাৰ তেইছ চনৰ ছাব্বিছ ডিচেম্বৰ তাৰিখে আপলোড কৰা এডভাৰটাইজমেণ্টটোত এডুকেশ্যন কোৱালিফিকেশ্যন যিটো বিচাৰিছে ইয়াৰ লগত মই তুলনা কৰি চাম যদিহে চিমিলাৰ হয় তেতিয়াহ'লে কোনো সমস্যা নহয় ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছো থকাসকলেও এপ্লাই কৰিব পাৰিব মানে যিসকলৰ অ' বি চি এম অ' বি চি এছ টি এছ চি তেওঁলোকে এপ্লাই কৰিব পাৰিব যদিহে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ বিচাৰে যদি নিবিচাৰে তেতিয়াহ'লে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব এই কথাটো আপোনালোকে নিশ্চয় বুজি পাইছে চাম আমি কোৱালিফিকেশ্যনখিনি কি কি বিচাৰিছে দুহেজাৰ তেইছ চনৰ এঘাৰ ফেব্ৰুৱাৰী তাৰিখে আপলোড কৰা যিটো এডভাৰ্টাইজমেণ্ট তাত একাডেমিক কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে চাই লওক ছিনিয়ৰ ছেকেণ্ডেৰী অৰ ইটছ ইকুইভেলেণ্ট উইথ এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ এণ্ড টু ইয়ে ডিপ্ল'মা ইন ইলিমেণ্টেৰী এডুকেশ্যন তাৰপিছত অৰ দিছে ছিনিয়ৰ ছেকেণ্ডেৰী অ'ৰ ইটছ ইকুইভেলেণ্ট উইথ এটলিষ্ট ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কচ এণ্ড টু ইয়াৰ ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন ইন একৰ্ডেঞ্চ উইথ দ্য এন চি টি ই ৰিকগনিশ্যন নৰ্মছ এণ্ড প্ৰচিডিঅ'ৰ ৰেগুলেশ্যন টু থাউজেণ্ড টু দুহেজাৰ দুই চনৰ যিটো ইতিমধ্যে এন চি টি ই ৰুল আছিলে সেই ৰুলৰ ভিত্তিত ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থকা যদিহে তেখেত এইচ এছ পাছ তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু টু ইয়েৰ ডিপ্ল'মা থাকিব লাগিব দুহেজাৰ দুই যিটো ৰেগুলেশ্যন আছিলে সেই ৰেগুলেশ্যন মতেহে পাৰে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থকাসকলেহে পাৰে যিটো এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিলে সেই এডভাৰটাইজমেণ্টত এই কথাটো নাই যে ছিনিয়ৰ ছেকেণ্ডেৰী অ'ৰ ইটছ ইকুই ভেলেণ্ড উইথ এটলিষ্ট ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ এণ্ড টু ইয়েৰ ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন এই কথাটো নাই যাৰ কাৰণে ইতিমধ্যে আমি কৈ আহিছোঁ যে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কচ নথকাসকলে যিসকল অ' বি চি এম অ' বি চি এছ টি এছ চি তেওঁলোকে এপ্লাই কৰিব নোৱাৰে বুলি এই এডভাৰটাইজমেণ্টটো চাই পেলাহে কোৱা হৈছে গোটেই কথাখিনি মানুহে বেলেগকৈ বুজি আছে যে কিয় নোৱাৰিব আগতে পাৰিছিলে এতিয়াও পাৰিব যিসকলৰ ডিগ্ৰী আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব বুলি কৈ আছিলে গতিকে ডিগ্ৰী থকাসকলৰ ক্ষেত্ৰত সেইটো এটা বেলেগ আছিল এতিয়া দুহেজাৰ তেইছ চনৰ যেতিয়া এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিছিলে সেই এডভাৰটাইজমেণ্ট তাত এপ্লাই কৰিব দিছিলে ডিগ্ৰী থকাসকলক কাৰণ তাত এই কথাটোও আছিলে যে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থকাটো আছিলে বিচাৰিছিলে মানে গতিকে সেইকাৰণে তেখেতলোকে পাইছিলে কিন্তু ডিগ্ৰীটো ইয়াত ডিগ্ৰী কথা উল্লেখ কৰা নাই আৰু বাকীকেইটা চাওক অ'ৰ ছেকেণ্ডেৰী এডুকেশ্যন ইটছ ইকুইভেলেণ্ট উইথ এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ এণ্ড ফ'ৰ ইয়েৰ ডি বেচেলৰ অফ এলিমেণ্টেৰী এডুকেশ্যন বি এল এড মানে সৰু বি এল এড থকাসকলে এপ্লাই কৰিব পাৰিব ফিফটি পাৰ্চেণ্ট মাৰ্ক্স লাগিব নিশ্চয় বুজি পাইছে ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব আৰু যিসকলৰ বি এল এড আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু লগতে আৰু এটা অ'ৰ্ড দিছে ছিনিয়ৰ ছেকেণ্ডেৰী অ' ইউট চিকুই ভেল উইথ এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ টু ইয়েৰ ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন আৰু স্পিচিয়েল এডুকেশ্যন গতিকে তেওঁলোকে এপ্লাই কৰিব পাৰে কিন্তু কথা হ'ল যে দুহেজাৰ তেইছ চনৰ ছাব্বিছ ডিচেম্বৰ তাৰিখে যি এডভাৰটাইজমেণ্ট পাছ কৰিলে সেই এডভাৰটাইজমেণ্টত নোৱাৰে মানে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থকাসকলৰ ক্ষেত্ৰত যিটো আহিব লাগিছিলে ক্ৰাইটেৰিয়াৰ যিটো আহিব লাগিছিলে সেইটো অহা নাই যাৰ কাৰণে ইতিমধ্যে একাংশ প্ৰাৰ্থী ইতিমধ্যে বিপাঙত পৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব নোৱাৰিব সেই সম্পৰ্কে জানিব বিচাৰি আছিলে মই এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাব বিচাৰিছোঁ যে মোৰ যিখিনি ধাৰণা হয়তো নোৱাৰিব পাৰে হয়তো এপ্লাই কৰিব দিবও পাৰে কিন্তু চিলেকশ্যন প্ৰচিডিঅ'ৰ যেতিয়া যাব তেতিয়াই এডভাৰটাইজমেণ্টটো চেক কৰিব তাতেই ধৰা পৰিব মানে হয়তো ডাইৰেক্ট হয়তো আপলোড কৰিব নোৱাৰিও পাৰে কাৰণ ইতিমধ্যে ফৰ্টি ফাইভ পাৰ্চেণ্ট আপোনালোকে বহাই দিব অনলাইন কৰোঁতেই তেতিয়াই হয়তো আপোনালোকৰ ৰিজেক্টেড হ'ব পাৰে মানে নোৱাৰিব পাৰে সেই কথাটো সময়তহে গম পোৱা যাব গতিকে যিহেতু আপোনালোকে জানে যে দুই জানুৱাৰী তাৰিখৰ পৰা আপোনালোকে এপ্লাই কৰিব গতিকে দুই জানুৱাৰী তাৰিখলৈ বাট চাওক গোটেই কথাখিনি জানিব পাৰিব ভালকৈ আপোনালোকে আৰু ডিষ্ট্ৰিক্ট ৱাইজ কেটেগৰ ৱাইজ আৰু মিডিয়াম ৱাইজ যিটো এডভাৰটাইজমেণ্ট পোৱাস বাকী আছে গতিকে সেই এডভাৰটাইজমেণ্ট গোটেই কথাখিনি ওলাই পৰিব যে কোনসকলে পাৰিব কোনসকলে নোৱাৰে তাতো কথা উল্লেখ থাকিব আৰু ইয়াত আৰু এটা কথা জনাব বিচাৰিছোঁ যে এন আই এছৰ ক্ষেত্ৰত যিসকলে এন আই এছৰ ওঠৰমহীয়া ডিলেট ক'ৰ্চটো কৰিছিলে সেই কথাটো দুহেজাৰ তেইছ চনৰ যিটো এঘাৰ ফেব্ৰুৱাৰী তাৰিখে যি এডভাৰটাইজমেণ্ট প্ৰকাশ হৈছিলে সেই এডভাৰটাইজমেণ্টত গোটেই কথাখিনি ধুনীয়াকৈ লিখা আছে কিন্তু দুহেজাৰ তেইছ চনৰ ছাব্বিছ ডিচেম্বৰ তাৰিখে যি এডভাৰটাইজমেণ্ট প্ৰকাশ হ'ল সেই এডভাৰটাইজমেণ্টত সেই কথাটো উল্লেখ নাই আপোনালোকে সেই পইণ্ট নম্বৰটো মই কৈ দিম কোনটো পইণ্টত লিখা আছে আপোনালোকে ধুনীয়াকৈ চাই ল'ব ইয়াত উল্লেখ আছে চাওক আপোনালোকে আপোনালোকে সোতৰ ন পইণ্টটো চাওক দ্য কেণ্ডিডেটছে হু হেজ কমপ্লিটেড দ্য এইটিন মন্থছ ডি এল এড কোৰ্চ ফ্ৰম দ্য এন আই ওৱেছ অ' ডি এল উইল বি ট্ৰিটেড এট পাৰ ইকুৱেলী উইথ দ্য আদাৰ কেণ্ডিডেটছে হু হেভ কমপ্লিটেড দ্য টু ইয়েৰ কৰ্চ ফৰ দ্য পাৰ্পজ অফ দিছ ৰিক্ৰুইটমেণ্ট প্ৰচেছ গতিকে এই কথাটো যিহেতু ইয়াত উল্লেখ আছে তেইছ চনৰ এঘাৰ ফেব্ৰুৱাৰী তাৰিখে যি এডভাৰটাইজমেণ্ট পোৱা হৈছিলে সেই এডভাৰটাইজমেণ্টত এই কথাটো উল্লেখ আছিলে কাৰণে তেওঁলোকে এপ্লাই কৰিব পাৰিছিলে এতিয়া কথা হ'ল যে দুহেজাৰ তেইছ চনৰ ছাব্বিছ ডিচেম্বৰ তাৰিখে যি এডভাৰটাইজমেণ্ট পাশ কৰিলে সেই এডভাৰটাইজমেণ্টৰ এই কথাটো উল্লেখ নাই এই যিটো সুতনৰ পইণ্টটো ইয়াত উল্লেখ নাই তাত নাই নথকাৰ কাৰণে আমি কৈ আহিছোঁ যে এন আই এছত যিসকলে ডি এল এড কৰিছে তেওঁলোকে হয়তো এপ্লাই কৰিব পাৰিলেও কিন্তু তেওঁলোকৰ চিলেকশ্যন প্ৰচিডিঅৰত যেতিয়া যাব তেতিয়া হয়তো এই কথাটো আহি পৰিব যেন লাগে কিন্তু এইটোও নকওঁ যে আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট আশা এৰি দিয়ক বুলি মই ক'বলৈ নাযাওঁ আমি যিখিনি আগৰ যিখিনি কথা কৈছোঁ আগৰ ভিডিঅ'সমূহ যদি আপোনালোকে চাইছে তেতিয়া গোটেই কথাখিনি বুজি পাইছে কিন্তু এইটো হোৱাটো আমি বিচৰা নাছিলোঁ যে এন আই এছসকলক বঞ্চিত কৰক বুলি আমি বিচৰা নাই মই এন আই এছৰ বিৰোধীও নহয় কথাটো কি গোটেই কথাখিনি আমি জুকিয়াই মেলিহে যুক্তিপূৰ্ণ কথা কিছুমান ক'ব বিচাৰোঁ যিবিলাক কথা নেকি আপোনালোকে বিচাৰে মানে যুক্তিসংগত কথা কোৱাটো সকলোৱে বিচাৰে গতিকে কথাখিনি আমি চাই চিতিহে কওঁ গতিকে এই কথাটো আহি গৈছে আৰু আপোনালোকে জানেই চুপ্ৰিম ক'ৰ্টৰ যিটো নিৰ্দেশ আছে নিৰ্দেশ মৰ্মে হয়তো সেই নটিফিকেশ্যন যিহেতু আপোনালোকে জানেই যে ৰিচেণ্টলি যি এটা ন'টিফিকেশ্যন যিহেতু আপলোড কৰিছে ডি ডব্লিউফালৰ পৰা আপোনালোকে সেই এডভাৰ্টাইজমেণ্টটোত যিহেতু পাইছেই গোটেই কথাখিনি পোন্ধৰ ন পইণ্টত তাত যিহেতু উল্লেখ আছে যিটো ন'টিফিকেশ্যনটো গোটেই নটিফিকেশ্যন চাব তাত যিহেতু পুনৰ এইখিনি সংযোজন কৰা হৈছে মানে সলনি কৰা হৈছে কিছুমান সংযোজন কৰা হৈছে কথাবিলাক ক্ৰাইটেৰিয়াবিলাক যিটো সংযোজন কৰা হৈছে গতিকে সেই ক্ৰাইটেৰিয়া মতেহে গতিকে এই কথাখিনি নিশ্চয় বুজি পাইছে আপোনালোকে বৰ বিশেষ দীঘলীয়া নকওঁ আপোনালোকক এইখিনিয়ে জনাব বিচাৰিছোঁ আৰু নেক্সট যদি কিবা জানিবলগীয়া আছে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখিব ধন্যবাদ জয় অসম